হেল্ল' বন্ধুসকল, মোৰ চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। তো মই যদি আপোনালোকে আসাম পুলিচৰ ABUB বা চাব ইন্সপেক্টৰ বা জেইল ৱাৰ্ডেনাৰ যদি আপোনালোকে এপ্লাই কৰিছে, তেতিয়াহ'লে মই আপোনালোকৰ এই যিকেইটা আছে আসাম পুলিচৰ যিকেইটা জেইল ৱাৰ্ডেনাৰ বা ABAB বা আপোনাৰ চাব ইন্সপেক্টৰ, মই সকলো ধৰণৰ ভিডিঅ' আপোনালোকক প্ৰভাইড কৰি দিম। একে ৰানিং টিপছ বা আপোনালোকৰ লং জাম্প টিপছ, চব আপোনালোকৰ সকলো ধৰণৰ ভিডিঅ' আপোনালোকক প্ৰভাইড কৰিম। যদি আপোনালোকে ভাবে মই মানে আপোনালোকৰ আসাম পুলিচৰ যিবিলাক আছে UBAB জেইল ৱাৰ্ডেনাৰ, সকলো ধৰণৰ ভিডিঅ' আপোনালোকক মই প্ৰভাইড কৰিম। মানে হাইট ৱেট মানে কি কি লাগে বা কেনেধৰণৰ চিলেবাছ দিছে বা কি কি লাগে, মই সকলো ধৰণৰ ভিডিঅ' আপোনালোকক মোৰ চেনেলটোত আপোনালোকক দি দিম। যদি ভাবে আপোনালোকৰ মোৰ চেনেলটোৰ মাধ্যমৰ পৰা আপোনালোকে সহায় হ'ব বুলি আপোনালোকে যদি ভাবে, মোৰ টেকনিকেল ৰেকি পাপিডি চেনেলটো, এইটো চেনেল নহয়, এইটো চেনেল মই হয়তো কেইদিনমানৰ পিছত এইটো চেনেল কাটি দিব পাৰোঁ, কাৰণ এইটো চেনেলত মোৰ বহুত প্ৰব্লেম হৈ আছে। চ' মই ৰেকি পাপিডি টেকনিকেল ৰেকি পাপিডি যিটো চেনেল আছে, সেইটো চেনেলৰ লিংকটো মই ভিডিঅ'ৰ তলৰ ডিছক্ৰিপশ্যনত দি দিম, বা এই ওপৰতো আপোনালোকে চাব পাৰে, ইয়াতো মই লিংকটো দি দিছোঁ। সেই লিংকটো যিটো ব্লু কালাৰ দেখাই আছে ন, এইটো সহায়ত মই আপোনালোকে চাব পাৰিব। তাতে সেইটো লিংকটোৰ সহায়ত আপোনালোকে সেইটো চেনেল ছাবস্ক্রাইব কৰি ল'ব। সেই চেনেলটোত মই আপোনালোকে অসম পুলিচৰ সকলো ধৰণৰ ভিডিঅ' দি দিম। তাৰ উপৰিও আপোনাৰ SSC GD যদি আপোনালোকে এপ্লাই কৰিছে তাৰ ভিডিঅ' দিম। তাৰ উপৰিও RPFৰ যদি ৰেলৱে পুলিচ ফৰ্চৰ এপ্লাই কৰিছিলে, এতিয়া বৰ্তমানটো এক্সাম হ'ব ধৰি আছে, এক্সামৰ পিছতে যিবিলাক প্ৰস্তুতি হয় আপোনালোকক মই সকলো ধৰণৰ প্ৰস্তুতি কৰাম বুলি মই ভাবিছোঁ। আৰু মই সকলো ধৰণৰ ভিডিঅ' আপোনালোকক প্ৰভাইড কৰিম, যিবিলাক আপোনালোকক যদি কিবা জানিবলগীয়া থাকে মোক আপোনালোকে কুৱেশ্যন কৰিব, মই আপোনালোকক অসমীয়াত বুজাই দিম। যদি আপোনালোকে অসমীয়া বুজি নাপায় তেতিয়াহ'লে হিন্দী জানে, তেতিয়াহ'লে মোক কমেণ্ট কৰিব, মই হিন্দীটো বুজাই দিম, ঠিক আছে? তো আপোনালোকে টেকনিকেল ৰেকি পাপিডি চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো মই ভাবিলোঁ আপোনালোকক এইটো নিউজ দি দিওঁ, হয়তো আপোনালোকে গম নাপাব পাৰে। মই আপোনালোকক কোনো ধৰণৰ ফেক নিউজ নিদিওঁ, মই আপোনালোকক যিবিলাক যিটো আপোনালোকক নিউজ দিম, সেইটো আপোনালোকক আপোনাৰ অফিচিয়েল ৱেবছাইটত লৈ গৈ আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই পেলাই আপোনাক সকলো ধৰণৰ নিউজ দিম। মই আপোনালোকক বেলেগ চেনেলৰ নিচিনা আপোনালোকক প্ৰতিটো ভিডিঅ'তে পুলিচৰ এডমিট আহি গ'ল, পুলিচৰ এডমিট আহি গ'ল বুলি আপোনালোকক মই ভিডিঅ' নিদিওঁ। জাষ্ট এইটো ভিডিঅ' এইকাৰণে দিছোঁ যে আপোনালোকে গম পায় যে মই এটা চেনেল খুলিছোঁ, যিটো চেনেলত আপোনালোকক বহুত সহায় হ'ব বুলি মই ভাবোঁ। তো প্লিজ আপোনালোকে টেকনিকেল ৰেকি পাপিডি চেনেলটো ছাবস্ক্ৰাইব কৰিব।